उसका बात खराब हो गया, कोई बात नहीं है भैया। पानी हम साथ दिया, हम काल में तेल लिया था तुम्हारे पास से, वो बोलो पानी निकला है। मेरा सैंपल यहाँ में है, कल का तो सैंपल उसमें डाल दिया, आज का सैंपल अभी है, और रिसेंटली हमारा 30 तारीख को गाड़ी आए हुए, अभी आया नहीं है। अभी एथेनॉल आता है, एथेनॉल के चलते वो तो प्रॉपर गाड़ी आपको हमेशा वाश कराना पड़ेगा टंकी को, अगर वाश नहीं कराते हैं तो भाप बन के वो पानी बनेगा ही, और प्रॉपर तरह से उसका ढक्कन नहीं लगा होगा, इस कारण से भी हो सकता है। लेकिन मेरा सैंपल तो ये है, आप देख लीजिए। मेरे सैंपल এজন গ্রাহকে পেট্রোল তেখেতে ভরাইছিলে পেট্রোল ডিপোর বা তেখেতৰ গাড়ি বিকল হৈ পৰা বুলি আমি জানিব পাৰিছো, আৰু অভিযোগ উঠিছে, আৰু দীৰ্ঘদিনীয়া অভিযোগ লিডু পেট্রোল ডিপোৰ বিৰুদ্ধে দীৰ্ঘদিনীয়া অভিযোগ আছে। যোৱা কিছু বছৰ আগতেও এনেধৰণে ঘটনা সংঘটিত হৈছিলে, গতিকে এই যি পেট্রোল ডিপোৰ মই মতালি পেট্রোল ডিপোৰ গ্রাহকৰ ওপৰত যি ৰামটাঙন সুধাই আহিছে, তেখেতসকলে ভেজালীকৰণ কৰিছে আচলতে তেলৰ, ইয়াৰ বিৰুদ্ধে কিন্তু মাৰ্ঘেৰিটা যি যোগান বিভাগ, এই যোগান বিভাগটো আচলতে আজি তাৰিখত বগাহাটীত উপনীত হৈছে, যোগান বিভাগৰ উচ্চ স্তৰৰ বিষয়াসকলৰ এই পেট্রোল ডিপোৰ স্বত্বাধিকাৰীসকল গোপন মিটিৰালি থকাৰ বাবে এনেধৰণে ঘটনা সংঘটিত হ'ব লৈছে। গতিকে আমি স্পষ্ট ভাষাৰে অভিযোগ কৰিছোঁ, এই পেট্রোল ডিপোৰ যেতিয়ালৈকে উচ্চ পৰ্যায়ৰ তদন্ত নহয়, জিলা প্ৰশাসনে যেতিয়ালৈকে উচ্চ পৰ্যায়ৰ তদন্ত নকৰে, এই পেট্রোল ডিপো কিন্তু বন্ধ ৰাখিব লাগিব, অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কিন্তু ইয়াৰ তীব্ৰ গণ আন্দোলন কৰিবলৈ বাধ্য হ'ব। কালি মানে কি হ'ল, কালি মই পিছবেলা 9:30 বজাত মই আহিলোঁ তেল ভৰাবলৈ, মোৰ টেংকিত তেল নাছিলে, 3-5 দিনমান তেল নাছিলেতো, তো কালি ভৰাবলৈ আহিলোঁ, আহি পেলাই দেখিছোঁ ইয়াত 500 টকা তেল ভৰালোঁ। তেল ভৰা কালি আধা ঘণ্টাৰ পিছৰ পৰাই মোৰ গাড়ীয়ে পিক আপ নোলোৱা হ'ল, এক্সেলেট নহয়, গাড়ী ৰখি ৰখি যায়, আপত উঠিব নোৱাৰে, নিবিচাৰে। তাৰপিছত আহি পেলাই মই 9:30-10 বজাত 11টা বজাত গাড়ী ৰাখি পেলাই এতিয়া মেকানিকক মাতিলোঁ, মেকানিকে তেল উলিয়াইছে, তেলৰ পৰা গোটেই সমস্ত পানী, আধাতকৈ বেছি পানী পেট্ৰলত, তো এতিয়া মেকানিকে কৈছে এইটো ইঞ্জিনৰ হেৰি ভেল্ভ উৰি গ'ল বোলে। তুমি কোনটো পেট্ৰল দিব? এইটো আপোনাৰ লিডু যিটো পেট্ৰল দিব, তাৰপৰা এয়া সমস্ত ইয়াত ইমানখিনি তেল আছে, ইমানখিনি পানী আছে, তো এতিয়া মোক এইখিনি খৰচ কোনে দিব? মোক এতিয়া সেইটোৱে মই বিচাৰিছোঁ ইয়াত। उसका बात खराब हो गया, कोई बात नहीं है भैया। पानी हम साथ दिया, हम काल में तेल लिया था तुम्हारे पास से, वो बोलो पानी निकला है। मेरा सैंपल यहाँ में है, कल का तो सैंपल उसमें डाल दिया, आज का सैंपल अभी है, और रिसेंटली हमारा 30 तारीख को गाड़ी आए हुए, अभी आया नहीं है। अभी एथेनॉल आता है, एथेनॉल के चलते वो तो प्रॉपर गाड़ी आपको हमेशा वाश कराना पड़ेगा टंकी को, अगर वाश नहीं कराते हैं तो भाप बन के वो पानी बनेगा ही, और प्रॉपर तरह से उसका ढक्कन नहीं लगा होगा, इस कारण से भी हो सकता है। लेकिन मेरा सैंपल तो ये है, आप देख लीजिए। मेरा सैंपल এজন গ্রাহকে পেট্রোল তেখেতে ভরাইছিলে পেট্রোল ডিপোর বা তেখেতৰ গাড়ি বিকল হৈ পৰা বুলি আমি জানিব পাৰিছো, আৰু অভিযোগ উঠিছে, আৰু দীৰ্ঘদিনীয়া অভিযোগ লিডু পেট্রোল ডিপোর বিৰুদ্ধে দীৰ্ঘদিনীয়া অভিযোগ আছে। যোৱা কিছু বছৰ আগতেও এনেধৰণে ঘটনা সংঘটিত হৈছিলে, গতিকে এই যি পেট্রোল ডিপোর মই মতালি পেট্রোল ডিপোর গ্রাহকৰ ওপৰত যি ৰামটাঙন সুধাই আহিছে, তেখেতসকলে ভেজালীকৰণ কৰিছে আচলতে তেলৰ, ইয়াৰ বিৰুদ্ধে কিন্তু মাৰ্ঘেৰিটা যি যোগান বিভাগ, এই যোগান বিভাগটো আচলতে আজি তাৰিখত বগাহাটীত উপনীত হৈছে, এই যোগান বিভাগৰ উচ্চ স্তৰৰ বিষয়াসকলৰ এই পেট্রোল ডিপোর স্বত্বাধিকাৰীসকল গোপন মিটিৰালি থকাৰ বাবে এনেধৰণে ঘটনা সংঘটিত হ'ব লৈছে। গতিকে আমি স্পষ্ট ভাষাৰে অভিযোগ কৰিছোঁ, এই পেট্রোল ডিপোৰ যেতিয়ালৈকে উচ্চ পৰ্যায়ৰ তদন্ত নহয়, জিলা প্ৰশাসনে যেতিয়ালৈকে উচ্চ পৰ্যায়ৰ তদন্ত নকৰে, এই পেট্রোল ডিপো কিন্তু বন্ধ ৰাখিব লাগিব, অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কিন্তু ইয়াৰ তীব্ৰ গণ আন্দোলন কৰিবলৈ বাধ্য হ'ব। কালি মানে কি হ'ল, কালি মই পিছবেলা 9:30 বজাত মই আহিলোঁ তেল ভৰাবলৈ, মোৰ টেংকিত তেল নাছিলে, 3-5 দিনমান তেল নাছিলেতো, তো কালি ভৰাবলৈ আহিলোঁ, আহি পেলাই দেখিছোঁ ইয়াত 500 টকা তেল ভৰালোঁ, তেল ভৰা কালি আধা ঘণ্টাৰ পিছৰ পৰাই মোৰ গাড়ীয়ে পিক আপ নোলোৱা হ'ল, এক্সেলেট নহয়, গাড়ী ৰখি ৰখি যায়, আপত উঠিব নোৱাৰে, নিবিচাৰে। তাৰপিছত আহি পেলাই মই 9:30-10 বজাত 11টা বজাত গাড়ী ৰাখি পেলাই এতিয়া মেকানিকক মাতিলোঁ, মেকানিকে তেল উলিয়াইছে, তেলৰ পৰা গোটেই সমস্ত পানী, আধাতকৈ বেছি পানী পেট্ৰলত, তো এতিয়া মেকানিকে কৈছে এইটো ইঞ্জিনৰ হেৰি ভেল্ভ উৰি গ'ল বোলে। তুমি কোনটো পেট্রোল দিব? এইটো আপোনাৰ লিডু যিটো পেট্রোল দিব, তাৰপৰা এয়া সমস্ত ইয়াত ইমানখিনি তেল আছে, ইমানখিনি পানী আছে, তো এতিয়া মোক এইখিনি খৰচ কোনে দিব? মোক এতিয়া সেইটোৱে মই বিচাৰিছোঁ ইয়াত।